ক্যাপিটাল এক্সপ্রেস চাও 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 তুমি সেইজনে এইজন হয়তো আপুনি বা কোনজনার কথা কলে সেইজন সেইজন কিবা দরকারি কথা আছিল নহয় সেই টেবুলখনৰ বিষয়ে কিবা এটা খুদিব লগা আছিল বৰা আংকল ৱাদা হেই এনেকৈ পিছফালৰ মানুহক চিঞৰে নেকি ধেতেই কাম লাহেকেহে মাতিছিল লাহেকে মাতিছিল এইটো কাণ্ড জ্ঞান নাই লাহেকে মাতিছে সি মোৰ হাৰ্টখন ঠিকে আছে বুলিহে অহ এতিয়া মোৰ যে চাকৰি নাই সেইটোৱে মোৰ দুখ হ'ল যেতিয়া সময় আছিল চাকৰি কৰিব বিচাৰিছিলো তেতিয়া ল'ৰা ছোৱালীকেইটাই কষ্ট পাব বুলি কোনে চাকৰি কৰিবলৈ নিদিলে বিশ টকাটোৰ কাৰণে 180 টকা লোকচান কৰিব নোৱাৰি নহয় মই যে এক কথাৰ মানুহ সেইটো প্ৰমাণ কৰিব লাগিব ৰাতিপুৱা তিতা গাৰে ভাত আনিবা বাপেকে কৈছে কালি সেইখন হা আমোন হাত বাঢ়ি চোৱা সিওতো তেনেকেই ক'ব মাকৰ চাকৰি নাই যে মন মই ভাত বাঢ়ি এনেকৈ ৰখি থাকিব নোৱাৰো আহ সোনকালে অকে মাছ দাইল ঐ ৰবা চৰ মা ৰবা কি হ'ল কাপোৰ চাপোৰবোৰ অলপ ভালকৈ ধুবা বুইছা চকচকীয়া হৈ থাকিব লাগে চৰকাৰী চাকৰি কৰা মানুহ এইখন দেখিছ এখন কি এই দুখন হাতেৰে মই ঘঁহি ঘঁহি কাপোৰ ধুইছো যিমান ঘঁহিব পাৰো মই সিমানহে ঘঁহিম মই মেচিন নহয় আবা বা বেছি কৰিব নালাগে আৰু এটা কাম কৰা জলকীয়া এটা লৈ আনা অৰ আজি দীপকে ৰাতিপুৱা দুটা জলকীয়া দি থৈ গৈছিল তাৰ এটা দিওঁ বাকী এইটো পচাবলৈ থ'ব লাগিব কি দীপকে জলকীয়া দি থৈ গৈছে ৰাতিপুৱাই দীপকে দি থৈ গৈছে দেখিবলৈ আমাৰ বজাৰকেইটাতকৈ বেয়াহে খাইছাচোন কেনেকুৱা হয় ৰবা কি কৰা এইটো খোৱা জলকীয়া নহয়তো ওৱাই জলকীয়া আকৌ খোৱা নোখোৱা বুলি কি কথাটো আছে জলকীয়া নেখাই কি কৰে অ এইবোৰ বহুত কথা তুমি বুজি নাপাবা আচ্ছা ইটো তুমি ভাঙি পেলোৱা নাইতো ভঙা নাই কেলে ভাঙিম আকৌ ঐ ধুই পেলাই থৈ দিছো কি সেইকেইটা ধুই পেলালা অ ভগৱান অমা তোমাক ধুবলৈ কোনে কৈছিল হা হেতৰিকা এইকেইটা এতিয়া কামত দিব জানো অ মই কেঁচাই খোৱা বস্তুবোৰ ধুৱেই লওঁ হেই মুঠতে শেষ কৰি দিলা আৰু তোমালোকে এইকেইটা জাৰি আনিছিলো কিবা এটা কামৰ কাৰণে অ মইনো কেনেকৈ জানো দীপকেতো মোক কোৱা নাই আৰু একো নহয় বুজিছ নাই ধুলে ভালহে কামত আহিব আৰু মই ভঙা চিঙা কৰা নাই নহয় আচ্ছা ৰচোন এইটো কৰিবি কিনো কৰিম আৰু কিবা এটা তুমি যোৱা ইটো লৈ আনা যোৱা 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 মুঠতে এই ঘৰখনত কিবা এটা ভাল চিন্তা কৰিব নোৱাৰি যোৱা ৰৈছা কিয় যোৱা জানো পাই ঐ ভাতকেইটা ছাৰ কিবা দিম নেকি নালাগে পানী আছে নহয় আছে পানীকে দিয়া ঠিক আছে ৰবা ৰবা কওক ছাৰ পানীটো ফ্ৰী নহয় ফ্ৰী ছাৰ দুই গিলাচ পানীকে দিয়া ঠিক আছে আপোনাৰতো নাথ একো কামেই নাই একো এটা কৰিব নোৱাৰিলে মইতো কেইবাটাও প্লেন কৰিছিলোঁ কিন্তু আপুনি ছাপোৰ্ট নকৰিলে মই কি কৰিব পাৰোঁ কওকচোন যিটো কৰিবলৈ কওঁ আপুনি নোৱাৰো বুলি কয় সিটো কৰিবলৈ কওঁ আপুনি নোৱাৰো বুলি কয় এই এনেকৈ কেনেকৈ হ'ব কওকচোন সি সদায় মোক মৰিবলৈহে আগবঢ়াই দিয়ে আহা মৰা বুলি কিয় কয় ইয়াকে ত্যাগ বুলি কয় এইবাৰ ভাবিছোঁ আমি এটা জংগী প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিম জংগী সেইটো আকৌ কি তৰিম কিম্বা মৰিম বুজিছে কাকুতি পুতেকৰ চাকৰি পোৱাৰ প্ৰতিবাদত আমি আত্মজা দিয়াৰ কাৰ্যসূচী গ্ৰহণ কৰোঁ আত্মজা মানে গম পাইছেই নহয় মানে গাত জুই লগাই দিয়ে নেকি আপুনি ঠিক ধৰিছে যদি এই কাৰ্যসূচী পানী লওক ছাৰ দিয়া যদি এই কাৰ্যসূচীটো লওঁ নহয় মোৰ চাকৰি কোনেও ৰাখিব নোৱাৰিব চাকৰি যোৱাটো খাটাং বেয়া নহয় আজি আৰম্ভ কৰি দিয়ক কেৰাচিন মোৰ ঘৰত আছে জুইশলাও আছে এই কেৰাচিন জুইশলা মোৰো আছে মই চব ৰেডি কৰি আহিছোঁ আপুনি মাত্ৰ ইয়েছ বুলি কওক মই সাংবাদিক ফটোগ্ৰাফাৰ যিমান আছে চবকে ফোন কৰি দিম মইতো ইয়েছ কৈছোৱেই খালি আপুনি ৰেডি হ'লেই হ'ল হেৰি নহয় এই জুই চোলা কাঠিটো আপুনি নিজেই মাৰিব নে মই মাৰি দিব লাগিব বাৰু আপুনি মৰিলে ভাল নহ'লে মই মাৰিছোঁ বুলি পুলিচে ধৰিব নহয় তাৰমানে মই মৰাৰ কথা কৈছে নেকি নহ'লে কোনে মৰিব হেৰি শইকীয়ানী মৰক না আপোনাৰ ত্যাগ আদৰ্শ বুৰঞ্জীত চিৰস্মৰণীয় হৈ ৰ'ব কনকলতা ভোগেশ্বৰী ফুকনৰ পাছতে আপোনাৰ নাম লিখা থাকিব কিন্তু জয়মতী কুঁৱৰীৰ আগত থাকিব হেৰি নাথ
মই জিয়াই থকাত আপুনি ইমান কষ্ট পাইছে কিয়? অনবৰতে যে মোক মাৰিবলৈকে বিচাৰি থাকে। নহয় মানে নালাগে আপোনাৰ বুদ্ধি। বিজন দাই মোক ভাল বুদ্ধি এটা দিছে। কি বুদ্ধি কওঁ শুনক। কোনে কৰিব? ভাড়াতীয়া মানুহ আনিম, বিজন দাই খৰচ কৰিব। মোৰ স্বাৰ্থ বিজন দাই যে মোৰ দুখ একেবাৰে সহ্য কৰিব নোৱাৰে। হেৰি নহয় মই আহিছো বাৰু। বাৰু আহক আহক, আমাৰনো কি আৰু, কাকুতিৰ কিবা এটা অন্যায় হব লাগে, সেইটোহে আৰু। যাওক যাওক যাওক। কওক ছাৰ। স্পেচিয়েল চাহ একাপ দে, মালাই ক্ৰীম ইলাচি মাৰ দি। হ'ব দে। আহিলে? অঁ, ইমান সোনকালে মাতি পঠালে যে। নাই, কিবা কাম এটা আছে, অলপ সুকীয়া, মানে কনফিডেঞ্চিয়েল। কনফিডেঞ্চিয়েল এই শব্দটো কিন্তু অফিচৰ বাবে বৰ ভয় লগা শব্দ দেই। কনফিডেঞ্চিয়েল মানে অফিচৰ নহয়, মোৰ নিজৰ। তেতিয়াহ'লে আপুনি কথাটো বেলেগক ক'ব নোৱাৰে, মোক কিন্তু আপুনি ক'ব পাৰে। আপোনাক মানে ক'বলৈ বেয়াই লাগিছে, আপোনাকো নকওঁ নেকি, আপুনিও শুনিলে খুব হাঁহিব। তেতিয়াহ'লে কওক কওকহে, হাঁহিব লগা কথা শুনিলে বৰ ভাল লাগে হে। আচলতে এই বিয়া পতা মানুহ যে, বিয়া পতা পাছত আৰু সেই হাঁহিবোৰ সকলো হেৰাই যায় বুজিছে জীৱনৰ পৰা। গোটেইখন এখন মৰুভূমিয়ে হৈ যায়, হাঁহিবোৰ কোনফালে গতি কৰে কোনেও গমেই পোৱা নাযায়। হেৰি, বিয়া পাতি বৰ সমস্যাত পৰিছে যেন পাইছো আপুনি। এ নকবহে, জীয়াই থাকিব নোৱাৰো, মৰিবও নোৱাৰো, ধেৰ সমস্যাহে, তেনেকুৱা বুলিয়ে ধৰক আৰু। হেৰি, বাকী আপোনাৰ কথাটো কওকচোন। নাহিব কিন্তু, মানে এনেও কামটো কৰোঁতে আপোনাৰ সহায় লাগিলেহেঁতেন, অকলে কৰিব নোৱাৰি। ৱা, কিয় সহায় নকৰিম, আপোনাৰ মোৰে কথাবোৰ একদম মিলি যায়হে। মানে হেৰি হ'ল, এই জলকীয়া দুটা জাৰি আনিছোঁ মই। মানে আমাৰ তাতে দীপক বুলি এটা থাকে, সি বুদ্ধিটো দিলে। সেয়ে আমাৰ এল ডি এ বুঢ়াৰ উৎপাতত যে থাকিব নোৱাৰি তাক ক'লোঁ। তাৰমানে এটা জলকীয়া তেওঁৰ টেবুলৰ তলত আৰু এটা জলকীয়া মোৰ টেবুলৰ তলত ভৰাই থ'ব লাগিব। জলকীয়া হেৰি কামত দিবনে বাৰু? ৱা, কেলে কামত নিদিব, একদম 100% পুৰা গেৰেণ্টি আছে। বশীকৰণ মন্ত্ৰ মাৰি দিছে, সকলোকে বশ কৰি পেলাব পাৰে। হয় নেকি, সকলোকে বশ কৰি পেলাব? তেতিয়াহ'লে মোৰ মাইকী মানুহজনীক বশ কৰিব পাৰিমনে বাৰু? পাৰিব পাৰিব চাগে। তেনেহ'লে আপুনি মোৰ কাৰণে এটা লৈ আহিবচোন দেই, জীয়াই থকাটোৱে দিগদাৰ হৈ গৈছে হে। হয় নেকি, অঁ আনি দিম দিয়ক। আনিব কিন্তু দেই। ঠিক আছে, এটা কাম কৰোঁ, বুঢ়া অহাৰ আগতে আমি গৈ সোনকালে অফিচ সোমাওঁ। বলক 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 বলক, আপুনি কিন্তু মোৰ কাৰণে এটা জলকীয়া আনিব লাগিব। আনিম দিয়ক, আনিম দিয়ক। প্ৰভু, এইবাৰ মোক আৰু জলকীয়া বচালেহে বচো আৰু। অ বৰাদেউ, কিহে আজি অফিচলৈ নাযায়? নাই নাযাওঁ, মোৰ দৰকাৰী কাম এটা ওলাল। এ কিনো এনে দৰকাৰী কাম ওলাল যে আপোনাক অফিচত যোৱাত বাধা দিছে? আমাৰ এওঁ ফোন কৰিছিলে, আজি মাকৰ ঘৰৰ পৰা আহিব হেনো। বঢ়িয়া বঢ়িয়া বঢ়িয়া, তেনেহ'লে আপোনাৰ সেই এনজয়েবল ল'নলি ডে'বিলাকৰ জৱনিকা পৰিল। হওক দিয়ক, এইকেইদিন আপুনি আমাৰ তাত কম খালেনে? এতিয়াৰ পৰা এটা মানুহৰ খৰচ কমিব। কমিবনে বাঢ়িব ক'ব নোৱাৰোঁ, মোৰেই ভুল, কথা এষাৰ এনেই কৈ দিলোঁ সঁচা বুলি ভাবিলে। কিবা এনেই ক'লে? হেৰি কাকতি, তেওঁতো মোক সদায় ফোন কৰি কৰি সুধি থাকে কি খাইছে কি বৈছে। মই বোলো কাকতিৰ ঘৰতে খাই আছো, সদায় সদায় ৰাতি ৰাতি কাকতিৰ ঘৰত খানা চলি আছে। তাৰমানে কাকতীয়নীৰ সন্দেহত লৰা লৰিকৈ আহিব ওলাইছে? নহয় হে, মই ক'লো কাকতিৰ ঘৰৰ মোনে চাকৰি পালে নহয়, সেইবাবে ৰাতি ৰাতি কাকতিৰ ঘৰত মাছে মঙহে খানা চলি আছে। শুনি এতিয়াও এওঁ ৰোৱাই নাই, বোলে মই অকলে অকলে খাই থাকিম আৰু তেওঁ চাই থাকিব। লগে লগে চেকুৰি আহিছেই নহয়। আৰে ক'তনো আপোনাক সদায় মাছ মাংস খুৱালোঁ হে, এদিনহে মাছ মাংস খুৱাইছোঁ। এ মোৰ অলপ বেছিকৈ খোৱাটো অভ্যাস বুলি আপুনি জানেই দেখোন। আৰে বৰাদেউ, এটাক খুৱাই পাই গৈছোঁ, মানৱীয়তাৰ দৃষ্টিভংগীৰে আপোনাক ইমান দিন খুৱাই আছিলোঁ, আপোনাৰ শ্ৰীমতী খুৱাব নোৱাৰিম দেই। হেৰি কাকতি, খুৱাব আৰু দেই, বৰ আশাৰে চেকুৰি আহিছে বুজিছেনে, আশাভংগৰ বেদনা বৰ দুখদায়ক, আপুনি জানেই দেখোন। মই জানো আপুনি তেওঁক আশাহত নকৰে। হ'ব, এদিন খুৱাম বাৰু, মোনৰ চাকৰি হোৱা পাৰ্টি বুলি।
তেতিয়াহলে আপুনি ফাইনালি অফিচলৈ নাযায়? নাই, নেযাওঁ। ৰুম চুমবোৰ অলপ ঠিক ঠাক কৰি থওঁ, মানুহ নোহোৱা ঘৰটো, বস্তু বাহানিবিলাক অলপ চিজিল লগাই থওঁ। হ'ব দিয়ক, আপুনি ঠিক ঠাক কৰক, মই যাওঁ। আপুনিও মানুহ নহয়, কৈছো নহয় মোৰ মিছাই খৰচ এটা বঢ়ালে, আপুনি বৰ থাকলাচ মানুহ। এ থাৰ্ড ক্লাছ ফাৰ্ষ্ট ক্লাছ যি কয় কৈ থাকক, বুজিছে? অ বাপৰে বাপ, এওঁ আহি পাব হ'লেই নহয়, ৰুমটো অলপ ঠিক ঠাক কৰি থওঁ। পুৰহি খোৱা খালী বটল দুটা বিচনাৰ তলতে আছে নহয়। ভোকো লাগিছে, এনেকৈ শুকান চিৰা আৰু পানী খাই থাকিব নোৱাৰি নহয়। আজি তাক ভালকৈ সুধিব লাগিব, মায়ে তাক সঁচাকৈ পইচা পঠিয়াইছে নে নাই। কি কথা কয় হে, কিমান ইংগিত দিবলৈ চেষ্টা কৰিছো, কাহিনী কাহি তৎপৰ নাই, আপুনি গমেই নাপায়, বুজিয়ে নাপালে। এৰা, আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, গুড নাইট এডভান্স এক্টিভ প্লাস, হরলিক্স, নিহা জেসমিন, হিমালয়ান নিম ফেস ওয়াশ, পার্লে হাইড অ্যান্ড সি, মহিন্দ্রা ব্লেজো BS4, ফিউয়েল স্মার্ট CRDE কা ফায়দা গ্যারান্টি কে সাথ, সানফিস্ট মারি লাইট, সাহ করে সম্পূর্ণ, নাইল শ্যাম্পু, রূপা ফ্রন্ট লাইন, ইয়ে আরাম কা মামলা হে, অব পাইয়ে 25 rupees কা টুথব্রাশ মুফত, 65 rupees কে এঙ্কর হোয়াইট টুথপেস্ট কে সাথ, ডোরিটস, ডাইনাসোর, SBI লাইফ, পালস ক্যান্ডি, কুইকার ওটস, ফুয়েল ফর দ্য রিয়েল ফিট, অফিসার চয়েস, নেসলে ম্যাগি, এয়ারটেল পোস্টপেড প্রমিস আর কালাহিত। অনির্বাণ, যি কেতিয়াও নুনুমায় মোৰ হৃদয়তো তুমি জিকুৰা জুই জ্বলালা, সি কেতিয়াও নুনুমায়। মই আপোনাৰ ল'ৰা দেউতা। মই তোমাক কেতিয়া জন্ম দিলো হে? জোনাকিকাৰে অহা 4 ছেপ্টেম্বৰৰ পৰা উপভোগ কৰক আপোনাৰ প্ৰিয় চেনেল ৰঙত। একোৱে নাইচোন, চাউল নাই, দালি নাই, তেল, আলু, ভাত কিহেৰে বনাম? এই ফুচুকটো মানে ৰাতিপুৱাই ওলাই গ'ল, এই ওলাই এই সোমাই, ঘৰখনত কি আছে একো চিন্তাই নাই। মায়ে সঁচাকৈ পইচা পঠিয়াই নাই নেকি, নে কলিতা পুলিচে কোৱাৰ দৰে ফুচুকে সকলোবোৰ হজম কৰি পেলালে? জানো, কাক বিশ্বাস কৰিম, কাক অবিশ্বাস কৰিম, এতিয়া কি বনাওঁ বাৰু? ভোকো লাগিছে, এনেকৈ শুকান চিৰা আৰু পানী খাই থাকিব নোৱাৰি নহয়। আজি তাক ভালকৈ সুধিব লাগিব, মায়ে তাক সঁচাকৈ পইচা পঠিয়াইছে নে নাই। চে, বিৰাট ভোক লাগিছে, এতিয়া কি বনাওঁ বাৰু? হেৰি, এতিয়ালৈকে আহি পোৱা নাই দেই। অঁ, তেওঁ এতিয়া ক'ত আহিব? কিবা ইম্পৰ্টেণ্ট কেছ থাকিলে ৰাস্তাত বা কেণ্টিনতে ছল্ভ কৰি থৈ আহে, ইয়াত পিছত কামটোহে কৰেহি। এতিয়া কাম আৰম্ভ কৰোঁ, দেৰি নকৰোঁ। উলিয়াওক উলিয়াওক, আপোনাৰ জলকীয়াটো উলিয়াওক। উলিয়াইছোঁ। হেৰি, দুটা জলকীয়া, দুটা জলকীয়া পাত্ৰবাবু টেবুলতে থ'ব লাগিব নেকি? নহয় নহয়, এটা তেওঁৰ টেবুলৰ তলত, এটা মোৰ টেবুলৰ তলত, খালি ওপৰমুৱাকৈ থ'ব লাগিব দেই। হয় নেকি? হ'ব, যাওক যাওক যাওক। এতিয়া এইটো মোৰ টেবুলৰ কোনখিনিত ৰাখোঁ? হেৰি, কথা এটা শুনকচোন, এইটো যে আপোনাৰ, আপুনি কেনেকৈ গম পালে? কোনটো? এইটো, সেই দুটা একেই। মুঠতে তেওঁৰ টেবুলত থলে তেওঁৰ বেয়া হ'ব, মোৰ টেবুলত থলে মোৰ ভাল। আচ্ছা, তেতিয়াহ'লে দেৰি কৰিব নালাগে, সোনকাল কৰিব লাগে। আপুনি আকৌ জলকীয়াটো টেবুলৰ ওপৰতে পেলাই নথ'ব। নথওঁ, ইয়াক এতিয়া ক'ৰবাত লুকুৱাই থ'ব লাগিব, মাটি থকা হ'লে মাটিৰ তলত পুতি থলোহেঁতেন। এতিয়া এইটো ক'ত বা থোৱা যায়? তাকেইটো ভাবিছোঁ, ৰ'বচোন। হেৰি শুনকচোন, জলকীয়াটো আপোনাৰ চকীখনৰ ওপৰতে থৈ দিওঁ নেকি? এ নহয়, চকীৰ ওপৰত ৰাখিব নোৱাৰি, বহীত লৈ চেপেটা লাগি যাব। তেতিয়াহ'লে কি কৰা যায়, কি কৰা যায়, এটা কাম কৰোঁ, টেবুলখনৰ তলতে ক'ৰবাত গুজ মাৰি থৈ দিওঁ। তলত? অঁ, নেদেখাকৈ? অঁ, গুজ মাৰি দিওঁ, গুজ মাৰি দিওঁ, গুজ মাৰি দিওঁ, খালি চাব ওপৰমুৱাকৈ ৰাখিব দেই। ওপৰমুৱাকৈ? অঁ হয়, ঠিক আছে, হ'ব হ'ব, ভালকৈ সোমোৱাই দিয়ক, জোৰচে সোমোৱাই দিয়ক, যাতে কোনেও দেখা নাপায়। আপুনি চিঞৰি নাথাকিবচোন, ৰ'বচোন ৰ'বচোন, হ'ব, লগাই আছোঁতো। এতিয়া কি কৰছ? এ ৰ'বচোন, হে চিঞৰি নাথাকিব, ৰ'বচোন, এই চিলোটপ তেলোটপ কিবা আছে নেকি, দিয়কচোন দিয়ক দিয়ক। ঐ, মই টেবুলখনৰ তলত কি কৰিব লাগছে হ'ল তই? এই মনে মনে থাককচোন, আপুনি কেলৈ অধৈৰ্য হৈছে, চিঞৰি নাথাকিব। ঐ, কিনো কৰিব লাগছে হয় তাতে? হেৰি, কিনো চিঞৰবাখৰ কৰি থাকে হে, ৰ'বচোন, কি এইবোৰ ডিঙিটো কি কৰি আছে হে? একো নাই দাদা, আহিল।
আপুনি কেতিয়া আহিলে? কিথামবাই আহিলো। এই মোৰ টেবুলখনত তোৰ কি লগাব লাগছ? নাই মানে একো লগোৱা নাই, একো লগোৱা নাই। এনেই মানে হেৰি, এ জলক, এ নহয় নহয় নহয়, মানে গজাল গজাল, এই টেবুলখনৰ গজাল এটা ঢিলা হৈ আছিল, তাকে লগাই দিলো। নহয়নে কাকতি? গজাল গজাল মই নিজে আনি দিছো। ইমান এখন ইম্পৰ্টেণ্ট টেবুল এনেকৈ ঢিলা হৈ থাকিলে নহ'ব নহয়। আৰে এইখনত দেশৰ ভৱিষ্যতৰ কথা আছে, দেশৰ কামবোৰ কেনেকৈ হ'ব? অঁ এইখন চকীতে আপুনি এবাৰ বহি চাওকচোন, ইমান ধুনীয়াকৈ মজবুতকৈ বনাই থৈছোঁ, বহি চাওক এবাৰ। এবাৰ চাওক, এবাৰ চাওক। হ'ব হ'ব, মই এটা মানুহক পটকাই লগ ধৰি আহোঁ। অঁ আহি আছোঁ মই। অঁ ভগৱান, ভাল বাছিলোঁ দেই। হেৰি, আপুনি মোক ক'ব নোৱাৰিলে নেকি তেওঁ আহিছে বুলি? কি কথা কয় হে? কিমান ইংগিত দিবলৈ চেষ্টা কৰিছো, কাহিন কাহিনী তৎপ নাই, আপুনি গমেই নাপায়, বুজিয়ে নাপালে। এৰা, বৰ কষ্ট পালো দেই, একদম গোটেইখন ঘামি মানে অৱস্থা নাই। কি হৈছে মোৰ? চকুকেইটা দেখোন খুব ধৰিছে, হেৰি মোৰ চকুকেইটা বিৰাট বক পকাইছে। ৰাম, মন্ত্ৰবোৰ কিবা গাত লাগি গ'ল নেকি বাৰু? মন্ত্ৰঘাত জ্বলা, পানী খাব লাগিব, পানী খাব লাগিব। এহে হাত ধুব লাগিব, এইখন হাত যদি নালাগিবলগীয়া জেগাত লাগে বৰ ডাঙৰ কথা হ'ব। আৰু শুন, টেঙৰ অকৰা সকলো নিজৰ লগত কথাও, কেতিয়াবা বিপদৰ সন্মুখীন হলে নিজে চিন্তা কৰি বিপদৰ মুখামুখি হবি। তেনেহলে মই কেনেকৈ চলিম, কি খাম? আরে মই আনিছো নহয়, মই এনেদৰে নোৱাৰো দেই, কিমান দিন হল মাছ মাংস খোৱাই নাই, এনেকে সদায় সদায় মাংস দিয়া মছলাখিনিকে মাংস বুলি খাই থাকিব নোৱাৰো মই। নহলে কি কৰিবি? কলিতা পুলিচকো 500 টকা দিবলৈ আছে, বিচাৰে বুলি পলাই ফুৰিছো। নহ'লে তই এটা কাম কৰ, তই কলিতা পুলিচৰ লগতে থাকগৈ, এনেও মাৰে পইচা পঠিওৱা বুলি কলিতা পুলিচে আশা কৰিয়ে আছে, তাকে আশা দি তেওঁৰ লগতে থাক। যেতিয়া গম পাব পইচা পঠিয়া নাই বুলি, মৰিয়া মৰিয়াই খেদিব। নহ'লে এটা কাম কৰোঁ দে, যাওঁগৈ দে, বহুখিনি কথাই শিকিলোঁ আৰু নালাগে দে। যাব খুজিছ যদি যাগৈ যা, মোৰো অৱস্থাটো বেয়া, তথাপিতো অকলশৰীয়া মানুহ, যেনে তেনে টুক টাককৈ মিলাই চলি থাকিম আৰু, তোক লৈহে সমস্যা। আৰু শুন, টেঙৰ অকৰা সকলো নিজৰ লগত কথাও, কেতিয়াবা বিপদৰ সন্মুখীন হলে নিজে চিন্তা কৰি বিপদৰ মুখামুখি হবি, তেতিয়া দেখিবি তই নিজেই টেঙৰ হৈ গৈছ। হ'ব দে, টেঙৰ হৈছোৱেই, খালি বাছৰ ভাড়াটোকে দিবি, মোৰ হাতত এটকাও নাই অ'। হ'ব দে, তই ওলা, মই ক'ৰবাৰ পৰা মেনেজ কৰি দিম, খালি সুদায় হ'লেও ভাতকেইটামান বনাই মেলি খাই যাবি, মই আহি আছোঁ, তই বনা, দুইটা একেলগে বহি খাম হা, বুজা। ভাড়া ঘৰৰ কি
কিছু কথা শুনা বিবরণ। ভাড়াঘৰ আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, গুড নাইট এডভান্স এক্টিভ প্লাছ, হৰলিক্স, নিহা জেচমিন, হিমালয়ান নিম ফেচ ৱাশ, পাৰ্লে হাইড এণ্ড চি, মহিন্দ্রা ব্লেজো BS4, ফিউয়েল স্মার্ট CRDE কা ফায়দা গ্যারান্টি কে সাথ, সানফিস্ট মারি লাইট, সাহ করে সম্পূর্ণ, নাইল শ্যাম্পু, রূপা ফ্রন্ট লাইন, ইয়ে আরাম কা মামলা হে, অব পাইয়ে 25 rupees কা টুথব্রাশ মুফত, 65 rupees কে এঙ্কর হোয়াইট টুথপেস্ট কে সাথ, ডোরিটস, ডাইনাশোক, SBI লাইফ, পালস ক্যান্ডি, কুইকার ওটস, ফুয়েল ফর দ্য রিয়েল ফিট, অফিসার চয়েস, নেসলে ম্যাগি, এয়ারটেল পোস্টপেড প্রমিস আর কালাহিট। চুনাকি কারেন অহা 4 সেপ্টেম্বরের পর উপভোগ কর আপনার প্রিয় চ্যানেল রঙত। চুনাকি কারেন।